হাই ফ্ৰেণ্ডছ নমস্কাৰ চিফুৰ কুৰীয়া যাত্ৰালৈ স্বাগতম জনাইছোঁ আকৌ কৰিছোঁ আপোনালোকৰ মাজতে অন্য এটি নিউ ইণ্টাৰভিউ লৈ চ' শেষলৈ চাব শেষত চাই জনাব নাপাহৰিব যে আপোনালোকৰ কেনে লাগে নতুন এগৰাকী অতিথি লৈ আহিছোঁ আৰু একেবাৰে ব্যতিক্ৰম হয় তেখেত ৰেইকি হিলাৰ আৰু ক্ৰিষ্টেল লগতে অভিনেত্ৰী আৰু এয়া হৈছে ৰাগিণী ভূঞা বাহ ৰাগিণী বা ভাস্কৰ আপোনাক স্বাগতম জনাইছোঁ আমাৰ চেনেল ধন্যবাদ আৰু বিশেষকৈতো মই এটা কথা সুধিমেই প্ৰথমেই সুধিম মই সেইটো কাৰণ কেলৈ মই ইমান দিনৰ পৰা মই বাপ ফল' কৰি আহিছো গতিকে মোৰ এটা বস্তু বহুত বেছি এটা নহয় দুটা প্ৰথমটো কওঁ আপুনি বহুত ধুনীয়া আৰু লগতে আপোনালোকে যে মা দুটা আছে একোৱাত ধুনীয়া ইমান এইটো আপোনাৰ লব হয় এইটো যতে আপোনাক এইটোৰ সৈতে কিন্তু ধুনীয়া মানুহজনীক চিনি পাই যায় নাপালো তাৰমানে মুখৰ মিল থাকিলেও এইটো বাকী মোক এটা কথা লাগে আপোনাক মই বাৰু কথা পাতিম বাপ বেলেগ কিন্তু মোক এটা কথা লাগে আপুনি ইমান ধুনীয়া আৰু ইমান পজিটিভ আৰু এনি টাইম আপুনি হাঁহি থাকে চ' এই ইয়াৰ ৰহস্যখিনি লাগে কাৰণ আজিকালি আমাৰ বহুত মানুহে হাঁহিব পাহৰি গৈছে মুখখন একদম ফুলাই থাকে মূদব হৈ থাকে আৰু ধুনীয়া লগতে ধুনীয়া হ'ব চবেও বিচাৰে আপোনাৰ নিচিনাকৈ বিশেষকৈ মই বেছি ধুনীয়া হ'ব বিচাৰোঁ কিন্তু মই নহয় কিন্তু আপোনাৰ এই ধুনী বহুত ধুনীয়া নহয় দেই বহুত ধুনীয়া চব মানুহে ধুনীয়া আচলতে আৰু ধুনীয়া বুলি কলে আচলতে মুখৰ দেখা বা তেনেকুৱা নহয় আচলতে মনেৰে সদায় ভাল হ'ব পাৰে আৰু মনটোৰ ভিতৰত যি থাকে মানুহৰ বাহিৰতো সেইটোৱে দেখে এতিয়া যদি মোৰ আজি যদি ৰাতিপুৱাই মনটো বেয়া মাথাটো গৰম হৈ থাকে ত' মোৰ দিনটো এই মনটো মাৰি থাকিম ন এনেকেই থাকিম হাঁহিটো নোলাব বা কিবা সেইটোতকে বেয়াই হ'ল অভিয়াচলি সেইটো বেয়া হ'ল দেখা মই ভাবো যে মানে দেখা মানুহে মেকআপ কৰিব এনেই আমাৰ এষাৰ কথা আচিনা বান্দৰীকো সুন্দৰী দেখে সেই তেনেকুৱা তে সেইকাৰণে মেকআপ কৰি ধুনীয়াতকে মানে মানুহৰ মনৰ যিটো সুন্দৰতা সেইটো বেছি দৰকাৰ আৰু মনৰ পৰা বাৰু বায়ে পালে ধুনীয়া হয় মেডিটেশ্যন কৰো মেডিটেশ্যন মই ৰাতিপুৱা শুৱাৰ পৰা উঠি যে তাত উঠো লাগিলে মই এঘাৰটা বজাতো যদি উঠো মই মেডিটেশ্যন কৰিম মই মই নিৰো মই সাতটা বজাত উঠিলেও মেডিটেশ্যন কৰো মেডিটেশ্যন মই মৰ্ণিং সদায় দুই ঘণ্টাৰ পৰা তিনি ঘণ্টা বহো তাৰপিছত মোৰ অফিচৰ যিখিনি কাম থাকে মই গলে ওলাই গলে ওলাই গলো নহলে ঘৰত কৰিলো কৰি মই তিনিটা চাৰে তিনিটা বজাত আকৌ বহোঁ পাঁচটামান বজালে তাৰপিছত আকৌ ধূপ চাকি লগাই মানুহৰ চাহ চাহ খোৱা সময় সেইখিনি আকৌ মই সাতটামান বজাৰ পৰা আকৌ দুই তিনি ঘণ্টা বহোঁ মোৰ সেই টাইমটো মোক লাগিবই যদি মই আহিছোঁ এতিয়া মই গুৱাহাটীত আছো মোৰ কিবা কাম হৈছে সেইখিনি গেপ পৰি যায় কিন্তু মই ঘৰত গৈ সেইখিনি যিমানখিনি পাৰোঁ ফুলফিল কৰোঁ আৰু টাইমটো মানে আপোনাক এইখিনি আপোনাৰ দিনটোৰ মানে দিনটো ৰুটিন এতিয়া মই সুধি আছো ৰেটিৰ বিষয়ে বা অভিনেত্ৰী সেয়াও সুধিম আৰু বহুত ডাঙৰ এটা বাৰ এটা অলপ বেলেগ এটা ঘাট প্ৰতিঘাত আছে সেয়াও সুধিম এতিয়া বা প্ৰথমে আপোনাৰ ঘৰ ক'ত আৰু স্কুলীয়া শিক্ষা গ্ৰহণ ক'ত কৰিছে লগতে আপুনি আপোনাৰ ফুল পৰিচয়টো আমাক লাগে মোৰ নামটো ৰাগিণী ভূঞা মই নগাঁৱৰ হয় অৰিজিনেলি আৰু নগাঁৱতে মোৰ স্কুলিং কলেজ নগাঁও কলেজৰ পৰা পাছত মই স্কুল কৰিছোঁ তাতেই চব গোটেইখিনি তাতে খালী বিয়া হৈছোঁ মই দুহেজাৰ ষোল্ল চনত দুলীয়াজনলৈ আৰু দুলীয়াজনৰ বাসিন্দা এতিয়া মই আৰু আহি থাকোঁ ইয়াতে আহোঁ বিভিন্ন জেগাত ঘূৰি ফুৰা হয় নিজৰ ঘৰত মোৰ হাজবেণ্ড আছে আৰু মই থাকোঁ আৰু মোৰ শাহু আছে শহুৰ ঢুকালে অলপ দিন হৈছে এবছৰ হোৱা নাই আৰু আমি কোৱাৰ্টাৰত থাকোঁ ঘৰৰ ওচৰতে কোৱাৰ্টাৰ সা যোৱা সাজু হৈ থাকে বিভিন্ন অসুবিধাৰ কাৰণে ঘৰত থকা নহয় কোৱাৰ্টাৰলৈ আহি যোৱা হৈছে আৰু তেনেকৈ থাকোঁ আৰু মোৰ মা ঘৰত আছে মোৰ মা দেউতা বা আছে বাৰ ছোৱালীজনী আছে সিমানেই আৰু দেখিলে দুলীয়াজনৰ বোৱাৰী আৰু নগাঁৱৰ ছোৱালী কিমান ধুনীয়া আৰু নগাঁৱৰ ছোৱালী ধুনীয়া আৰু দুলীয়া দুলীয়াজনৰ বোৱাৰী ছোৱালীও ধুনীয়া কিন্তু এইটো মানিব লগা হয় ভাল ভাল মই জানো কাৰণ দুলীয়াজনো বহুত দিন থাকি আহিছো গতিকে মই একদম পুৰা জানো বা এতিয়া কথা হ'ল আপুনি লগতে অভিনেত্ৰী আপুনি এগৰাকী অভিনেত্ৰী লগতে আপুনি ৰেইকি ক্ৰিষ্টেল আৰু গোটেইখিনি মই জানিম প্ৰথমে মই জানো আপুনি জানিব বিচাৰে যে আপুনি অভিনেত্ৰীৰ পৰা আপুনি ৰেকি জগতলৈ কেনেকে আহিল ৰেকি আচলতে মোৰ যিখিনি ফ্ৰেণ্ড আছিলে স্কুলৰ ফ্ৰেণ্ড এগৰাকী ভাল ফ্ৰেণ্ড আছিলে তেওঁ প্ৰথমতে ৰেকি ষ্টাৰ্ট কৰিছিলে দুহেজাৰ ওঠৰ ঊনৈশ চন মানত তো মই তেওঁক দেখি থাকোঁ বস্তুটো আপডেট পাওঁ বা কিবা কিবি কেতিয়াবা সুধো আৰু মানে এনেকুৱা হয় কেতিয়াবা কথা পাতিলে ওলাই আৰু কেতিয়াবা কয় আৰু যে তোমাৰ কিবা কাম থাকিলে প্ৰব্লেম হ'লে ক'বা ত' তাইক ক তাই চল্ভ কৰি দিয়ে ধুনীয়াকৈ তো মোক তাই সদায় কয় বোলে তুমি মোক কৈ থকাতকৈ তুমি নিজে শিকিলোৱা নে মই তেনেকৈ তেনেকৈ দুহেজাৰ একৈছত মই ৰেকিলে আহিলো কৰি শিকি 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 আৰু তাৰপিছত এতিয়া এজ এ হিলাৰ নহয় কিন্তু যিমান পাৰোঁ মানুহক সহায় কৰোঁ সহায় কৰো আপুনি ৰেকি যিহেতু এতিয়া আমাৰ বহুত বেছি জনপ্ৰিয় হৈছে আগতে আমি ৰেইকি নামেই শুনা নাছিলোঁ কিন্তু আপুনিও ক'ব বেলেগেও যিসকল ৰেকি মাষ্টাৰ হয় বা ৰেকি জানে তেখেতসকলে কয় যে আমাৰ মাজতে বোলে ৰেইকি থাকে গতিকে আপুনি কওকচোন যে ইমান জনপ্ৰিয় হোৱাৰ ইমান অতি সোনকালে জনপ্ৰিয় হোৱাৰ কাৰণটো কি ৰেকি জনপ্ৰিয় মানে আচলতে আজিকালি এটা কথা হৈছে মানুহে দেখাক দেখি কিছুমান কাম কৰে কিন্তু সেই দেখাক দেখি কৰা কামবিলাকতকে যেতিয়া মানুহে নিজেই বিচাৰে যে মনেৰে সেই কামটো কৰিবলৈ আৰু যিখিনি মানুহে এবাৰ সোমায় সেইমানখিনি ওলাব নোৱাৰে ওলাব নোৱাৰে কিন্তু যেতিয়া ৰেকিয়ে বিচাৰিব তেতিয়াহে যদি ৰেকিয়ে তেওঁলোকক নিবিচাৰে তেওঁলোকৰ সেই বস্তুটো তেনেকৈ গুচি যায় আঁতৰি যায় আৰু জনপ্ৰিয় এইটো কাৰণেই যে মানুহে মানে আজিকালি এটা মানে ভ্ৰান্ত ধাৰণা নিচিনা হৈছে যে ৰেকি কৰিলে কিছুমান বস্তু প্ৰব্লেম চল্ভ হৈ যায় তেনেকুৱা ধৰণৰ কিছুমান প্ৰব্লেম চল্ভ হয় কিন্তু এইটো এনেকুৱা নহয় যে চবেই চব বস্তু পাৰিব আপুনি যিমানেই নিজক সাধনা কৰিব বা সেই বস্তুটোৰ লগত জড়িত কৰি ৰাখিব আপোনাৰ কাম সিমানেই হৈ থাকিব সিমানেই চল্ভ হ'ব সিমানেই ৰেকিয়ে বহুত দিছে মানে মই এক কথাত কবলৈ গলে মই আগতে বহুত খঙাল আছিলো বহুত খং মই মানে চাগে ইমান দিন তেলত থাকিলো হয় কাৰোবাক মাৰ্ডাৰ কৰি দিলো হয় ইমান বেছি খং ৰেকটো নাথাকে তাৰমানে মোৰ যেতিয়া খংটো উঠে মই মানে কণ্ট্ৰল নহলে মই নিজৰ খঙলৈ ভয় কৰো তাৰমানে এনেকুৱা মোৰ নিজৰ যেতিয়া খং উঠে মোক ভাল লাগে তাৰমানে মই ক'ৰবাত মাৰি দিম নহলে মই কিবা কিবি ভাঙি পেলাম এনেকুৱা খং মই শান্তি তেতিয়া শান্তি লাগে তো মই সেই তেনে মোৰ ইণ্টাৰেষ্টিং ঘৰত কেছো আছে বাৰু আগৰ কেছ সেইবিলাকো আৰু জমনি জমনি খঙত কি কি কৰিছো কম বাৰু তাৰপিছত তেতিয়া মেডিটেশ্যন কৰি কৰি গৰুমাৰ কথা মাতে ৰূপাঞ্জলি স্বতনামী গৰুমা মোৰ মই তেওঁৰ তাতে শিকিছো আৰু শুনি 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 আজিকালি এনেকুৱা হৈ গল মোৰ যদি কাণৰ ওচৰত মোৰ যদি ইয়াত বহি কোনোবাই যদি মোক বিভিন্ন দুনিয়াৰ শ্লেং ৱৰ্ড কৰিও কথা কৈ থাকে মই সিমানটো ইগন কৰি দিব পাৰো মোৰ ইমানখিনিলৈকে পাৱাৰ আহিলে মোক কোনোবাই ইয়াত বহি কৈ আছে কাণত থুচি থুচি মই তেওঁক ইগন কৰিব পাৰো মোৰ ইমানটো পাৱাৰ এতিয়ালৈকে আহিলে তাৰমানে প্ৰতিজন কিন্তু ৰেকি শিকাৰ মানুহৰ তাতে এইটো আহে নাইছে বহুত দিছে মোৰ অ personal life ত বহুত কিবাকিবি দিছে বিভিন্ন আৰু বিভিন্ন experience উম উম এতিয়া আপুনি আ ৰেইকি জগতত যিহেতু সোমালে এতিয়া আপুনি professionally আপুনি ৰেইকি ত আছে ৰেইকি কাম কৰে কি কি কৰে অকমান যদি জানে জানিব বিচাৰিব পাৰে আমাৰ এনেই মই normal ৰেইকি যিখিনি আমাৰ হিলিং সেইখিনি কৰো লগত মই angel হিলিং কৰো আৰু crystal হিলিং কৰো crystal ৰেকী বিষয়টো আপুনি কৈছে অলপমানো কিন্তু ক্ৰিষ্টেল আৰু ৰে কি কয় এঞ্জেল এঞ্জেল এই দুটাৰ বিষয়ে অলপ জানিব বিচাৰিছো ক্ৰিষ্টেলটো এতিয়া মই পিন্ধিও আছো ক্ৰিষ্টেল এই বস্তুটোৰে যিটো ৰ ফৰ্ম আমি সেইখিনি লৈ পেলাই ক্ৰিষ্টেলৰ হিলিং কৰোঁ আৰু এঞ্জেলটো প্ৰে হয় এঞ্জেল প্ৰে হয় তেনেকুৱা ধৰণৰ বিভিন্ন বস্তু আছে তাত বস্তুখিনি সোমালে বস্তুটো পাৰ্টিকুলাৰ গম পোৱা যায় যে কোনটো বস্তুৰে কি কৰে তো আজিকালিতো অনলাইনো পোৱা যায় বহুত মানুহে তেনেকৈ কৰি থাকে কিন্তু যিখিনি ক্ৰিষ্টেল অনলাইন হয় সেই বস্তুখিনি ইমান নাভাবো যে সেই বস্তুটো মানে ইমান কামত দিব কিন্তু আমি যিহেতু পাৰ্চনেলি গুৰুমাৰ তাত শিকিছো সেই বস্তুখিনি ডিফাৰেঞ্চ আছে কিন্তু আৰু আপুনিও ক্ৰিষ্টেল দিয়ে নেকি মই ক্ৰিষ্টেল নিদিওঁ কিন্তু আমি এতিয়া অকণমান কৰি কৰি গম পাওঁ কিছুমান কথা যে এইটো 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 বস্তুৰ কাৰণে ভাল কিন্তু আমি ৰেকমেণ্ড নকৰোঁ যিমান পাৰোঁ গুৰুমাক সুধি লওঁ গৰুমাক সুধি লওঁ যে এইটো এইটো কাৰণে গুৰুমাক আমি এইটো কৰিম নেকি যেতিয়া তেওঁৰ পাৰ্মিশ্যনটো দিয়ে তেতিয়াহে আমি কৰোঁ আমি যিহেতু কাৰোবাক হিলিং কৰিবলৈ হ'লেও তেওঁৰ পাৰ্মিশ্যনটো লৈ লওঁ আপুনি হিলিং দিয়ে মই হিলিং কৰো আচ্ছা আৰু হিলিঙৰ বিষয়ে এতিয়া এটা কথা সুধো যিহেতু আপুনি হিলিঙ দিয়ে বুলি কৈছে চৰকাৰে কিন্তু হিলিঙৰ পাৰ্মিশ্যন দিয়া নাই চ' আপুনি এই ক্ষেত্ৰত কি ক'ব কিন্তু হিলিং এটা কথা মই কওঁ বায়ে ক'ব পাৰোঁ হিলিং দি কিন্তু বহুত মানুহ ভালো হৈছে মই নিজেও দুটা এটা প্ৰমাণ আছে মোৰ ঘৰতো গতিকে আপুনি এইটো ইমান ডাঙৰ এটা পাৱাৰ ইমান ভাল এটা বস্তু হয় কিন্তু চৰকাৰে কিয় পাৰ্মিশ্যন দিয়ে নে মই সেইটো বুজি পালে আপুনি কি ক'ব বা চৰকাৰৰ পাৰ্মিশ্যন মানে আচলতে কথাটো হিলিং ৰেকি বা তেনেকুৱা পাৰ্টিকুলাৰ তেওঁলোকে একো পোৱা নাই কিন্তু আজিকালি তন্ত্ৰ মন্ত্ৰ যিটো জ্বলি থাকে মানুহক দুৰ্বক বনায় কিছুমান মানুহে সেইটো কিন্তু আমাৰ তন্ত্ৰ মন্ত্ৰ নহয় নহয় আচলতে তেওঁলোকক কোনে বুজাব যাব সেইটো সেইটো চৰকাৰক পাৰ্টিকুলাৰ কোনোবা এজন মানুহক কোনে বুজাব যাব যে আমি কৰি থকা বস্তুটো তন্ত্ৰ মন্ত্ৰ নহয় আমি একো মন্ত্ৰ নামাতো আমি একো তন্ত্ৰ মন্ত্ৰ একো নকৰো আমি খালি ইমানে আপুনি এনে ভাবকচোন ভগৱানক আপুনিও মানে ময়ো মাতো মাতো আপোনাৰ কথাটো সোনকালে শুনিছে মোৰতো দেৰিকে শুনিছে দেৰিকে শুনিছে সেইটোৱে পাৱাৰ যে আমাক এটুইন কৰি দিয়ে স্পেচিয়েলি আমাক এটুইন কৰাই আমাক ইমানখিনি কেপেবল কৰাইছে যে ইমানটো দিছে যে তোমালোকে যিখিনি কৰি থাকিবা সেই বস্তুটোত অকণমান এনাৰ্জিটো বেছি থাকে ইউনিভাৰ্চেল যিটো এনাৰ্জি সেই এনাৰ্জিটো আমাৰ তাত অকণমান বেছিকৈ থাকে যিহেতু আমাক স্পেচিয়েলি এটুইন কৰা হয় সেইকাৰণে আমি সেই বস্তুটো আৰু আপুনি সদায় যেতিয়া ভাবি থাকিব কিবা এটা ভাল হ'ব সেইটো ভালেই হ'ব পজিটিভ যেতিয়া ভাবি থাকিব সেইটো ভাল হ'ব আপুনি সদায় ঘৰত ভাবি থাকক মোৰ দিনটো বেয়া যাব আপোনাৰ দিনটো বেয়া হ'ব সেইটোৱে কথা সেইটো হিলিঙো সেইটোৱে আৰু চৰকাৰৰ মতেদি আপোনালোকৰ তন্ত্ৰ মন্ত্ৰ নকৰি মানুহক নথগি সেইবোৰ কৰিবৰ কাৰণে তেওঁলোকে এই একখন এতিয়া নতুনকৈ কৰিলে সেইটো আমিও গম পাইছোঁ সেইটো আমাৰ সেনাখন আমিও কথা পাতিছোঁ বাৰু সেইটো যে আমি হিলিঙৰ কাৰণে আৰু মই মই বিশেষকৈ মই অচিনাকি মানুহৰ হিলিং খুব কম কৰোঁ মই নকৰোঁ মই কাৰণ তেওঁলোকে কেতিয়া কত গৈ কি কৈ দিব ঠিকা না নাই সেইকাৰণে মই যিমান খিনি মোৰ চিনাকি একদম ক্ল'জ মই তেওঁলোকৰ শিলিংটো লওঁ মই নকৰো নহলে নকৰো বুলি একো তাৰমানে আমি যেতিয়া নিজে মেডিটেশ্যন কৰো নিজে পাৱাৰটো আমাৰ আনো মই যদি নিজেই শান্ত নহয় মই লোকক কি শান্ত কৰিম মই যেতিয়া নিজে শান্ত মই তেতিয়াহে লোকক কৰিব পাৰিম মই যদি নিজেই বেয়া

কিন্তু তাত এটা এনাৰ্জি এক্সেঞ্জ কৰিব লাগে বুলিহে বুজি নাপায় এইটো ক্ষেত্ৰত কি কব এনাৰ্জি এক্সেঞ্জ মানে আমি দোকানলৈ গলে পইচা দিলে বস্তু দিয়ে দিয়ে যিকোনো জেগাত আমি কিবা এটা দিবই লাগিব বদলি দিবই লাগিব সেইকাৰণে আমি এনাৰ্জি হিলিঙৰ কাৰণে আমি এক্সেঞ্জটো কৰোৱেই সেইটো পইচা এনেকুৱা নহয় ডিমাণ্ড কিছুমানে বাৰু প্ৰফেচনেলি লয় ডিমাণ্ড কৰে কিন্তু মোৰ তেনেকুৱা একো নাই মই যিমান পাৰো সহায় কৰি থাকো কিন্তু যদি মোক দিবলৈ তেওঁলোকৰ ইমানখিনি সামৰ্থ্য নাই ভেখাৰীক দি দিলেও হল বা মন্দিৰত ক'ৰবাত দি দিলেও হল তেনেকে হলেও হল কিন্তু যদি তেওঁলোকে পাৰে তেওঁলোকৰ ইমান খিনি সামৰ্থ্য আছে দিলে ভাল আৰু বেছি এমাউণ্টটো নহয় কিন্তু একেবাৰে কম এমাউণ্ট এটা লওঁ কিন্তু সেই কম এমাউণ্টটো নিদিয়াকে থাকিব নালাগে আচলতে কিন্তু মই যে হিলিংটো লৈছো মোৰ নাখাতে আচলতে সেইটো নহয় সেইটোৱে কথাটো সেইটো বুজি নাপায় সেইটো বুজি নাপায় এইটো ক্ষেত্ৰত অকণমান ভালকে বুজাই দিব লাগে বহুত মানুহ এনেকুৱা বৰ একেবাৰে এনেই দিব নোৱাৰে এনেকুৱা বহুত আছে বহুত আছে মই নিজে পাইছো মই নিজে ফেচ কৰিছো অলপ তাৰমানে কি হয় আমিও এতিয়া এটা এনাৰ্জিৰ লগত ৰিলেটেড মই নিবিচাৰো যে মই কাৰোবাক দিয়াৰ কাৰণে মোৰ কিবা প্ৰব্লেম হওক

ইমান ডাঙৰ একো হেলি নহয় নি মই যদিও লৈছো মই বেছি লোৱা নাই কিন্তু মই মোৰ মানুহজনৰ মাথা বিষ হলেও যদি হিলিং দিওঁ মই এগিলাচ পানী হলেও মই লৈ লওঁ মানে মই খুজি খাওঁ মানে মোৰ মানুহৰ কি পইচা কি লম আৰু লব পাৰি কিন্তু আমাক গুৰুবাই এটা ট্ৰিট দিছে কিবা লব পাৰি কিন্তু কি লম আৰু মৰমতে আৰু তেনেকে চলি যায় আৰু ঘৰুৱা মানুহটো ফ্ৰীতে কৰি দিয়া হয় তেনেকুৱা হয় আৰু

আপুনি ৰেকি মানুহক কি কব শিকিব লাগে নে নালাগে আপুনি বাই বহুত কেইটা শিকিছে বহুত ডিগ্ৰীলৈকে শিকিছে গতিকে আপুনি কি কব মই কমকে শিকিছো নে মই একো নাজানো আপুনি বেলেগ বাদ দিয়ক বেলেগৰ কথা বাদ দিয়ক আপুনি নিজকে যদি ভালকে ৰাখিবলৈ বিচাৰে ৰেকি কৰক মোৰ মতে নিজকে ভাল ৰাখিবলৈ মই কোৱা নাই কেতিয়াও আপুনি প্ৰফেচনেলি লওক আপুনি বেলেগত কৰক কাৰোবাক ফিলিং দিয়ক কিবা কৰক আপুনি যদি নিজেই ভালে থাকিব বিচাৰিছে নিজৰ কাৰণে নিজৰ ফেমিলিটোৰ কাৰণে আপুনি কৰাৰ লগে লগে আপোনাৰ ঘৰখনৰ ফেমিলিটো এনেই ভাল হল সেইকাৰণে আপোনালোকে ৰেকি কৰক শিকক যিমান পাৰে মানুহক সহায় কৰি থাকক বাই সহায় কৰে বাই আপুনি আপুনি যিহেতু গুৰুমাৰ গুৰুমাৰ মানে আপুনি সহায় লয় চিষ্টেলৰো এটা ভাগ ভাগ আছে হা ক্ৰিষ্টেল যি টি ক্ৰিষ্টেল অনলাইন গিফ্টৰ ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দি ল'ব নোৱাৰে বহুত কিবা কিবি কাম থাকে কিন্তু কোনটো কি ক্ৰিষ্টেল ক'ত কেনেকে কি খাটে আপুনি অকণমান বুজাই ক'ব পাৰিব নেকি এতিয়া আমি এইখিনি নিউমলজি হওক বা বিভিন্ন ধৰণৰ কিবা চাই পেলাই লওক পিটি আছো মই আৰু আমাৰ ওচৰলৈ যেতিয়া আহে আমি মই যদিও নাচাওঁ বেলেগক সুধি পেলাই হ'লেও মোৰ চিনিয়ৰ বা ৰেকি চেনেলছ তেনেকৈ কওঁ কিন্তু যিমানখিনি পাৰে আপোনালোকে অনলাইন নল'ব কোনোবা মানে ভাল এগৰাকী ক্ৰিষ্টেল মানে হিলাৰ হওক বা কিবা হওক তেনেকৈ এগৰাকীৰ ওচৰত গৈহে ক্ৰিষ্টেলটো পিন্ধিব নহ'লে আপোনাৰ সিতিয়াৰ বিপৰীতে হ'ব হয় কাৰণ সেই আমি পিন্ধি থকা ক্ৰিষ্টেলখিনি এটুইন কৰা থাকে হয় আৰু আমাৰ এবছৰৰ মূৰত আমাৰ গৰু মাৰ ঘৰত এটুইনমেণ্টৰ প্ৰগ্ৰেমো হয় সেই প্ৰগ্ৰেমটোতো আমি এটুৱেণ্ড কৰোঁ আৰু এটুইন স্পেচিয়েলি কৰা থাকে সেইকাৰণে খ্ৰীষ্টেলটো চাই চিতিয়ে পিন্ধিব লাগে মানুহে আৰু এবছৰৰ পিছত যিহেতু আমাৰ এবছৰৰ কাৰণে আমাৰ এইটো কৰা থাকে তাৰপিছত আপোনাৰ ক্ৰিষ্টেলটো যদি এটোল নকৰে তেতিয়া কি হয় বা সেই এবছৰলৈ আমি যিটো পিন্ধি থাকো সেইটো এবছৰলৈ থাকে যিহেতু আমাৰ গাতে আমাৰ নিজৰ বডিটোতে টাচ হৈ থাকে কাৰণ আমি নিজে এটুইন হৈয়ে আছো হয় সেইটো আমাৰ একো প্ৰব্লেম নাই কিন্তু যদি আপুনি ক'ৰবাত গৈছে বেয়া জেগাত গল শশান শচান বা তেনেকুৱা ধৰণৰ অকণমান বেয়া জেগাত গল আহি পেলাই গৰুমাক সুধি পেলাই তেওঁ উপায়টো কৈ দিব কেনেকে কৰি ল'ব লাগে আমি অকণমান নিগেটিভিটি বুলি ভাবো ন তেনেকুৱা ধৰণৰ মইতো চবতে পিন্ধাকো এনিটাইম মই পিন্ধাকো কিন্তু মানে নিজৰ এনেকুৱা লাগে ন এই শশান ওচৰত গৈছিলো বা কিবা তেনেকুৱা অকণমান বেয়া লাগে কেতিয়াবা তেহেঁতৰ গুৰু মাক সুধি লওঁ তেওঁ কৈ দিয়ে কিবা উপায়টো কিন্তু নৰ্মেলি একো নহয় একো নহয় তেওঁ কাৰণ পিন্ধিয়ে আছো যিহেতু আমি কিন্তু নিজৰ ধাৰণা আৰু ধাৰ মানৰ ভাৱ আৰু কিছুমানে একদম আপোনাক দেখি মোক দেখি বেলেগক দেখি এনে একদম এডাল কিয় পিন্ধে দেখাৰ কাৰণে ভাল লাগি পিন্ধি লওঁ কিন্তু আচলতে এইটো নাহে নহয় সেইটো পিন্ধিব নালাগে আপোনালোকে বেছি দামো নহয় যিহেতু পিন্ধিছে পইচা দিছে ভালকে চোৱাই লওক দেখাই লওক কি কি লব বহুত বেছি পাৱাৰৰ বহুত বেছি পাৱাৰ সেইকাৰণে মানে ধেমালি নকৰাই ভাল ধেমালি নকৰাই বা যদি এডাল ক্ৰিষ্টেল লব হলে এনে কি কি নিজৰ ফালৰ পৰা মানে কি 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 ওপৰত লব লাগে অকণমান কব পাৰিব নেকি মানে যিকোনো যিকোনো বিষয়ত লব পাৰে আপোনাৰ পঢ়া শুনা এতিয়া এটা কথা সুধো আপুনি যিটো অভিনেত্ৰী আৰু সেইদিনাখন আপুনি এটা সম্বৰ্ধনাও পালে আমাৰ অগ্নিৱীৰ ৰজনী বৰ্মতাৰ চিনেমা এখন আহি আছে তেখেতৰ বাক ধুনীয়াকৈ সম্বৰ্ধনা জনালে তাতে বাক লগ পালো আৰু বাক মই তেতিয়াই কলো যে বা মই আপোনাক যোন নেহেৰুৱা আপোনাক বহুত দিনৰ পৰা বিচাৰি আছো আৰু গুৱাহাটীত আহিছে নামিলে মই আপোনাক কেতিয়াও নেহেৰাও চ' আৰু নাজানো ৰেটিয়ে কি কৰে মই এইখিনিতে এটা কথা কওঁ ৰেকি দুগৰাকী মই মানুহক মই এতিয়ালৈকে দুগৰাকী নহয় বেছি লৈছো কিন্তু দুগৰাকী তিনি চাৰিগৰাকী লৈছো চবতে মোৰ দেৰি হৈ যায় টাইমটো কিন্তু ৰেকি মানুহ এটাত আহিছে কিন্তু কেতিয়াও টাইমটো দেৰি নহয় কেলৈ বাবু এইটো লাগে আপোনাৰ তাতো মানে তাত আগতেও মানে পূৰা একুৰেট টাইম নহলে মোৰ এঘণ্টা দুঘণ্টা ডেৰ ঘণ্টালৈকে দেৰি হয় এনেকে মানে থাকেইট উঠি আহোতে আৰু অকণমান আপুনি যিহেতু ৰেগি কৰি আছে বা মই কৰি আছো বা তেওঁ কৰি আছে আমাৰ এই চাৰ্কলটো নিজে নিজে গঢ়িলে সেইটো আমি কৰিব নালাগে তাৰমানে আপুনি আপুনি চাবচোন বিচাৰি আপোনাক কেতিয়াবা মানুহে এনে বিচাৰি পাই যায় বিচাৰি নাথাকে কিন্তু সেইটো কানেকশ্যন তাৰমানে সেইটো আপোনাক মই কিন্তু আপোনাক মই বহুত বিচাৰিছো বহুত বিচাৰিছো কিন্তু মই কেতিয়াও নিজে কিন্তু কেতিয়াও মেছেজ কৰা নাই মই এনেকে ভাবিছো নহয় মোক মানে লাগে বা গৰাকী কিন্তু মই মেছেজ নকৰো কিয়নো বাৰ বাৰ টাইম মই মেছেজ কৰা নাই বেলেগ এটা কাৰণত সেইটো বাঘ মোক কলো কিন্তু মই বাঘ মোক লাগে মুঠতে বাঘ এনেকে মই মানে ভাবি হৈছিলো ন ভগৱানে ঘপকি কেনেকে একদম ওচৰৰ ওচৰলৈ মিলাই পিছে একদম এনেকে বাঘ এনেকে পঢ়ি আছো তো বাঘ এনেকে দেখোতেও চিনি পাইছো তাৰমানে কেনেকৈ কবা এটা কানেকশ্যন আছে সেইটোৱে মই সেইটোৱে কলো যে সেইটো ইউনিভাৰ্চৰ পৰা কানেকশ্যন সেইটো তাৰমানে থাকেই তাৰমানে মই কলো নহয় আপুনিও ভগৱানক মানে মই কলো অকণমান মই যদি কব বিচাৰো আমাৰতো কিয় শুনে সেই আপোনাৰ সেই কানেকশ্যন তাৰমানে আচ্ছা এতিয়া হ'ব অগুতাৰ যিহেতু তাত সম্বৰ্ধনা জনালে তাতে আপোনাক লগ পালো চাৰ বাবে বহুত বহুত ধন্যবাদ বাৰু অগুক্তাৰজনীতাক এতিয়া কথা হ'ল আপুনি অন্তৰত আপুনি অকণমানকে শুনিছোঁ আপুনি আছে বুলি চ' যিহেতু আপুনি এগৰাকী অভিনেত্ৰী অভিনেত্ৰী জাৰ্ণিৰ পৰা মই আপুনি এই মোৰ অলপ লাগে আপোনাৰ অভি মানে এক্টিঙৰ লাইনখিনি এক্টিং মানে প্ৰথমতে মই গান গাইছিলোঁ হয় সেইটো অকণমান মানে মই বিচাৰত হয় মানে ক্লাছিকেল আমাৰ আৰু গান গাই থাকো আগতে স্কুলত গাওঁ কলেজত গাওঁ প্ৰফেচনেলি গাইছিলো প্ৰগ্ৰেম কৰিছিলো গ'ল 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 আৰু মই চাগে টু থাউজেণ্ড ইলেভেন টেন ইলেভেন মানত এৰি দিলো কাৰণ বহুত অ স্কুল কলেজ তাৰপিছত চাকৰি কিবা কিবি কৰি মেলি ঘূৰা পকা এইফাল নহ'ল আৰু সেইটো তাৰপিছত মোৰ বিয়া হ'ল টু থাউজেণ্ড ছিক্সটিনত আৰু মোৰ হাজবেণ্ড আকৌ মিউজিচিয়ান গীটাৰিষ্ট তেওঁ গীটাৰিষ্ট হয় তেওঁ গভমেণ্ট চাকৰি কৰে কিন্তু তথাপিতো লগতে গীটাৰিষ্ট ত তেওঁ মোক ক'ৰ্চ কৰি থাকে মোৰ ঘৰতে ষ্টুডিঅ' চেটা পেটা আছে সৰুকে আৰু বহুত মানুহ আহে বিভিন্ন মানুহৰ গান গাই যায় মোক কৈছে তুমি কিয় নোখোৱা তুমিতো গোৱা কিবা এটা তো মোৰ জছ হৈছিল উঠিলে লকডাউনত মোৰ যদি আহি গল আৰু লকডাউনত যে কিবা এটা কৰিম তাৰমানে গান গালো দুটামান ইউটিউবত গান দিয়ে এনেই দি থৈছে এনেই মই একদম বকোৱাচ গান গাইছো মই সেইকেইটা গাইছো গাই পেলাই এনে থৈছো কিবা কিবি সেইটোৱে জছ আৰু এক্টিং মানে এনে হয় আইনাৰ সন্মুখত কৰি পেলাই আৰু নিজকে পজ মাৰি ভাল লাগে চাই এক্টিং এক্ট্ৰেছ নত কিবা কাপোৰযোৰ পিন্ধিলেও ভাল লাগে বা কিবা কিবি তেনেকুৱা ধৰণৰ একো নাই সেই হাজবেণ্ডৰ অফিচত মডেলিং হয় কিবা কিবি হয় সেইবোৰ দিওঁ ৰেমবক বা কিবা কিবি নাটক চাটক কৰোঁ কেতিয়াবা সৰু সুৰা কিবা কিবি দুই এটা তেনেকুৱা এক্টিঙত আহিম বুলি তেনেকুৱা একো কথা নাই কিন্তু ৰাজদায় ৰজনী বৰ্মনে ৰাজদায় মোক বহুত দিনৰ পৰা কৈ আছে তেওঁ মোক বহুদিনৰ পৰা কৈ আছে আজি এবছৰমান ছমাহে এবছৰ হৈ গ'ল কিন্তু মই তেওঁক সদায় ইগন'ৰ কৰোঁ তাৰমানে কাৰণ মই ভাবো মই বিচো মই মানে ভাইক মানে ভয় খাওঁ যে মই যদি সময় দিব নোৱাৰো তেওঁক কাৰণ তেওঁ শ্বুটিঙৰ টাইম দি দিব টাইম দিব মই যদি তেওঁক সময় দিব নোৱাৰো কৈছো যে ঠিক আছে বুলি কৈছো কিন্তু এতিয়ালৈকে মই ফাইনেল তেওঁ কৰা নাই ময়ো একো কৰা নাই কিন্তু তেওঁ মোক লবলৈ কাৰণে ফাইনেল কৈ থৈছে যে তুমি কৰিবা সেইটো কথা পতা হৈছে আৰু বাকীখিনি চাওঁ কি হয় নিশ্চয় আপোনালোকে দেখা পাবই যদি মই কৰো আৰু কৰিলে খুব ভাল লাগিব আৰু ৰজনদাই কিন্তু লওঁ বুলি কলে লৈয়ে আৰু মানুহ কিন্তু ৰজনদাই

এতিয়া যিহেতু আপুনি শিকিছে মই এইটো বিচাৰো যে বহুত ল'ৰা ছোৱালীয়ে নিশিকাতেও কিছুমানে গান গায় আপুনি শিকিব লাগে নে নালাগে নে তেওঁলোকে এনে গালেও হৈ যায় কওকচোন বা আগত যদি আমি মেট্ৰিক দিব লাগে বা বি এ পাছ কৰিব লাগে স্কুল সৰু যাবই লাগিব এ বি চি ডি শিকিবই লাগিব ক ক শিকিবই লাগিব শিকিবই লাগিব ত' গানটোও তেনেকুৱা গাই থাকিব পাৰে চবে গাই থাকিব পাৰে কিন্তু বেচিক খিনি জানিলে ভাল হয় সেইটো কথাটো আৰু অকণমান যিহেতু ইমান ধুনীয়া এগৰাকী মানুহৰ ওচৰত বহিছো তো লাভতে আকৌ কণ্ঠশিল্পীও হয় চ' মই এক্টিং কৰিব নকওঁ যদিও এক্ট্ৰেছ হয় কিন্তু মই গানটো অকণমান গাওঁ প্লিজ অকণমান কিবা যি মনত আছে যি আহে গান গালে মানুহজনো সহযোগ অকণমান গান গালে আৰু হৈছে আৰু ইয়াতে মোৰ অৱস্থা বেয়া হৈ যাব গান আজিলৈ থাকক নেকি পিছত গাই দিম কেতিয়াবা দুখ পাইছো মনত যদি বায়ে বিচৰা নাই তেনেহলে মই জোৰ নকৰো কিন্তু মানে গালে মোৰ মনটো বিৰাট শান্তি নাই নাই বা আৰু মই বাৰ লগত বেলেগ এটা কানেকশ্যন চিনাকি মানে আচলতে মই বাক ফল' কৰিছিলো সেইটো জাৰ্ণি আহো মই আৰু এইটো জাৰ্ণি যোৱাৰ আগতে এতিয়া আপোনাৰ কিবা ক'বলগীয়া আমাৰ ৰাজ্যক আছে নেকি আপোনাৰ বিষয়ে আৰু অলপ বেলেগকৈ মানে আৰু এই কিবা যিকোনো বিষয় অলপ ক'বলগীয়া আছে নেকি কিন্তু মই সেই জাৰ্ণিটোলৈ যাম বাৰু তাৰ আগতে কিবা এটা আহে নেকি মই একেবাৰে সাধাৰণ এগৰাকী মানুহ সাধাৰণ একেবাৰে সাধাৰণ মোৰ নিজৰ কাম নিজৰ ঘৰ নিজৰ ফেমিলিলৈ মই বিজি হৈ থাকোঁ আৰু বিশেষকৈ তাৰমানে মই এইটোৱে ভাবোঁ যে নিজৰ কামখিনি ঠিককৈ কৰিলেহে বাকীখিনি খাম চম্ভালিব পাৰি সেইটো আচল কথা আৰু সেইকাৰণে মই সদায় নিজৰ ঘৰখন প্ৰায়ৰিটি ফাৰ্ষ্ট তাৰ পাছত পিছৰখিনি দেখা যাব কি হৈ আছে দেখা যাব কিন্তু এনেকুৱা নহয় মই আকৌ চব খবৰ ৰাখোঁ আকৌ দেই চব খবৰ ঘৰত বহি চব খবৰ থাকিব লাগিব ক'ত কি হৈ আছে খবৰ ৰাখোঁ আৰু ঘৰতে বহি বহি হেণ্ড এম্ব্ৰইডাৰী কৰোঁ অৰ্ডাৰ লওঁ সেইবোৰ এনি টাইম অৰ্ডাৰ থাকেই এতিয়াও ঘৰত পেলাই থৈ আহিছোঁ অলপমান মানুহৰ মই তিনি চাৰি মাহলৈকে লেট কৰোঁ তাৰমানে কাৰণ ওপৰা পৰি অৰ্ডাৰ থাকে সেইখিনি কৰি থাকোঁ বহুত থাকে আৰু মোৰ ঘৰত কোনো সহায়িকা নাই মই ঘৰৰ নিজৰ চব কাম অকলে কৰোঁ মোৰ ঘৰত মানুহজন থাকে আৰু মোৰ কুকুৰ এটা আছে তাৰ লগত লাগি থাকিব লাগে দিন ঘৰ গা ধুওৱা কিবা কিবি খোৱা বোৱা অফিচ থাকিলে অফিচ ওলাই যাওঁ মোৰ মানে ৱৰ্ক ফ্ৰম হোম ঘৰৰ পৰাই মই কাম কৰোঁ আৰু যিমানখিনি পাৰোঁ গৈ থাকোঁ গৈ থাকিব লাগে কিন্তু যি পাৰোঁ নিজৰ লগতে ব্যস্ত হৈ থাকোঁ নিজক লৈ ব্যস্ত হৈ থাকোঁ মই কেতিয়াও কাৰো বদনাম গাই নাথাকোঁ মই কাৰো কথা বেয়াকৈ নকওঁ মোৰ ওচৰলৈ কোনোবাই বেয়াকে কব আহিলে মই নুশুনো মই আঁতৰি যাবলৈ কওঁ বা মই সেই সেই কথাটোৰ পৰা মই ফালৰি কাটো মই কেতিয়াও কাৰো বেয়াকে নকওঁ বেয়া কথা নুশুনো আৰু বেয়া নাভাবো তাৰমানে মোক যদি মই কলো অলপ আগত মোৰ কাণৰ ওচৰত কোনোবাই কৈ আছে মোক মই তাক ইগন কৰি দিব পাৰিম তাৰমানে মই ইমানখিনিলৈকে নিজকে ৰেডি কৰি ললো যে মানুহ মানে এপাৰ্টমেণ্ট মই আঁতৰাই দিছো এতিয়া তাৰমানে ইমানখিনিলৈকে মই নিজক ৰেডি কৰি ললো কোন কোনবা ঢুকাইছে কোনোবা ঢুকাইছে কিন্তু সেই বস্তুটো এনেকুৱা নহয় যে ব্যস্ত হৈ পৰিম মানে লাগি থাকিম মই সেইটো নহয় ঠিক আছে আৰু মানুহ সদায় পেনিক হ'ব নালাগে যিকোনো চিটুৱেশ্যনত পেনিক হ'ব নালাগে মানুহে মানে সদায় লাইফটো ঠিক হ'ব ভাল ভাল হয়তো ভাবি থাকিবলৈ মোৰ মতেতো ইমানখিনিয়ে আৰু এটা কথা পাব কি আৰু আপোনাৰ সংগীত জগতৰ লগতে আপোনাৰ চাকৰিটোৰ লগতে অভিনেত্ৰীৰ লগতে আৰু যিহেতু আপুনি ঘৰত আপুনি আৰু কি কৰে ভাতকেইটা দেখি মানুহে কয় তুমি কাম নকৰা মানুহে কয় আৰু তুমি কাম নকৰা সময় ঘৰত গোবৰ চুই চুই সাৰ দি দি সেয়া চব কাম কৰি থব ঘৰত সিমানখিনিলৈকে কৰো লেট্ৰিন বাথৰুম চাফা কৰো মই চব কৰো খুব ভাল লাগিছে পাৰলৈ